বৰষুণৰ গদ্য। আজি খুলি থম খিৰিকীখন, আহিবা তুমি। আজি খুলি থম খিৰিকীখন, আহিবা তুমি। তোমাৰ স্পৰ্শৰে আঁকিবা আমাৰ সপোন। কুঁহিপাতৰ দিনৰ তুমি, কুঁহিপাত কুমলীয়া গছৰ আগত এৰা মনৰ কুঁহিপাত ওলোৱা দিনৰে কথা আছিল সেয়া। কচুপাতত তুমি আহি মনে মনে মুকুতামণি হৈ থাকা, মুকুতামণি হৈ ৰৈ থাকা। তোমাক চুই চোৱাৰ হেঁপাহ গজি উঠিছিল তেতিয়াই। মই চুই চালে তুমি লাজতে হেৰাই যোৱা, মৰমবোৰ বাঢ়ি যায় তোমালৈ। দুবৰিৰ আগত মুকুতামণি হৈ ওলমি মোক জোকোৱা। তুমি লুকা ভাকু খেলিলেও মই বিচাৰি ফুৰো তোমাক এধান ইমান মৰম যাচিবলৈ। আমাৰ গাঁৱলৈ তুমি অহা দিনবোৰত, তুমি আমাৰ গাঁৱলৈ অহা দিনবোৰত সেউজীয়া হৈছিল জীৱন। দদাইদেউৰ কামৰ ব্যস্ততা বাঢ়িছিল, নাঙলৰ ফাল বিচাৰি কেইবাদিনো গৈছিল হাতলৈ। শোৱাপাটিত দেউতাই মাক কৈছিল, এইবাৰ বৰগুৰিৰ টিকাত মানিকী জহা ভাল হ'ব। পুৱাই ককাই আইতাক কৈছিল, ডিলাৰ বাবে কুৰুকানীৰ বাঁহজোপাত চকু ফুৰাবলৈ কবাচোন। আইতাই মাক কৈছিল, তিতাকৰীয়া তিয়নী এজুতিৰ কথা। খুৰী আৰু মাৰ আইতাহঁতৰ মনেৰে খোজ দিয়াৰ হিচাপত গৈ আছিল সময়। শাওনৰ দুপৰীয়া এটা তুমি হঠাতে আহি বুঢ়াইছিলা আলিবোৰ। ভেকুলীৰ বিয়াৰ পিছদিনা মাছবোৰে আনন্দত জঁপিয়াইছিল, কাৱৈ টিলাবোৰে উজাই যোৱাৰ প্ৰতিযোগিতাত পাতিছিল সেইদিনা। কাগজৰ নাও উঠাবলৈ যাওঁতে তুমি মুখো বুঢ়াইছিলা। পেহীয়ে কৈছিল, ন পানী আহিছে তালৈ নাযাবি। ভৰুণ দিনৰ কথা, তুমি মোৰ লগত সলনি হলা নে মই তোমাক ভাল পাবলৈ ললো নাজানো। এটা ভৰুণ পৰত বকিয়াৰ পাৰত তুমি মোৰ সৈতে কথা হৈছিলা। তোমাৰ অনুভৱবোৰ জীপাল কৰিবলৈ লওঁতেই মায়ে ক'লে, বৰষুণত নিতিতিবি জ্বৰ হ'ব। কাকো নোকোৱা কথাবোৰ তোমাৰ মনত আছেনে? কাকো নোকোৱা কথাবোৰ তোমাৰ মনত আছেনে? সেইদিনা হাউৰি আছিল। আমি আটাইবোৰে সেউজীয়া গান ৰুইছিলোঁ। পাজিখেৰীয়া আঙুলিবোৰে আনন্দত নাচিছিল। চুবুৰীৰ আটাইকেইজনীৰ গাতে দীঘল হাতৰ চোলা। নীল ককাইদেউৰ ওঠত ওলমি আছিল বনগীত। সেই সময়ত তুমি আহি তিয়াইছিলা, মই তিতিছিলো ভিতৰলৈকে। তোমাৰ মায়াময় স্পৰ্শত বাউলি হৈ চকু মুদি থাকোঁতেই জেউতীয়ে কৈছিল, এইৰ আকৌ কি হ'ল? মই লাহেকৈ হাঁহিলো। সেই যে মায়াময় দিনবোৰ কোন কাহানিতে এৰি আহিলো। তথাপি আজিও আকুল হওঁ অনিৰ্বাণ আকাংক্ষা বিচাৰি, অকণমান নিজৰ মতে নিজৰ সতে কটাবলৈ। হে মোৰ হেঁপাহৰ বৰষুণ, তুমি মোক আকৌ এবাৰ তিয়াই দিয়া, আকৌ এবাৰ।